কৃষ্ণ জয় গুৰু শংকৰ পোনপ্ৰথমে এই বোককুণ্ঠ নামৰ বাপাই সমস্তক চৰণত সেৱা নিবেদিলোঁ এটা কথা সেই আমাৰ পাঠেকী বাপজনৰ জৰিয়তে জানিব বিচাৰিছোঁ আমাৰ এতিয়া দেশত অসমত বুলিয়ে কৈছোঁ বেলেগত কোৱা নাই আৰু বেলেগৰখিনি যাবলৈ যোৱা নাই আমি ধৰক ভাগৱত চৰ্চাৰ নাম সমস্তখিনি কৰি আছোঁ তিতা যুগ সত্য যুগত হৰি আছিলে ভগৱান ৰূপে তিতা যুগত ৰাম আছিলে তাপৰ যুগত কৃষ্ণ আছিলে আৰু কলিত হৰিনাম বুলি ক'লে আচলতে এই হৰিনামে ক্ৰিয়া কৰা নাই নেকি বাৰু যে আমাৰ এই অপায় অমংগল চোৰ ডকাইত ধৰ্ষণ লুটপাট আদি বেছিকৈ বৃদ্ধি হৈ আছে এই কাৰণবিলাক কি অকণমান ক'লে ভাল পালোহেঁতেন জানিব বিচাৰিছিলোঁ আৰু এটা কথা কওঁ দেই বাপ এই আমি আজিকালি দেখিছোঁ প্ৰায় বিশ্বকৰ্মা পূজা আকৌ সৰস্বতী পূজা তেনেকুৱাত ভগৱানৰ নাম লোৱা হয় দেখোন ভগৱানৰ নাম গোৱা শুনো প্ৰায় আচলতে সেইটো হয় জানো সেইটো কৰিব লাগে জানো কৃষ্ণ আৰু এটা কথা আমাৰ বাপে জানিব বিচাৰিছিলে কৈ আছিলে যে ছবি তত্বৰ কথাটো আমাক বুজাই দিব লাগে অকণমান বুজালে ভাল পাওঁ কৃষ্ণ দুইজনা বাপৰ চৰণ কমলৰ যোগেদি বৈকুণ্ঠপুৰীত উপবিষ্ট সমস্ত জনা কৃপালু বাপাইৰ চৰণত আমি পুনৰ চবৰ ভক্তি সেৱাভাগী নিবেদন কৰা হৈছে প্ৰথম প্ৰথম চৌবিশ তত্ব দশ প্ৰাণ একাদশ ইন্দ্ৰিয় আৰু মনৰ যি চাৰিটা ভাগ মন চিত বুদ্ধি অহংকাৰ সমান চৌবিছ তত্ব দশ প্ৰাণ দশ ইন্দ্ৰিয় বিছ মনৰ চাৰিটা ভাগ মন চিত বুদ্ধি অহংকাৰ মনটোক একাদশ ইন্দ্ৰিয় বুলি কয় সেইকাৰণে আমি প্ৰথম একাদশ ইন্দ্ৰিয় বুলি কোৱা হৈছিল গতিকে এনেকৈ চৌবিছটা তত্ব আৰু পঁচিছ নম্বৰ তত্বটো হ'ল আত্মা আৰু বাপেক সোধা প্ৰশ্ন দুভাগী উত্তৰ আমি একেলগে আগবঢ়াই দিয়া হৈছে দুইভাগী যে বৰ্তমান বা সাম্প্ৰতিক সময়ত আমি যিখন ছবি দেখা পাওঁ প্ৰাণজিত নামৰ আমি শৰীৰটো গৃহৰ পৰা ওলাই অহাৰ লগে লগে দুই তিনিদিনৰ অন্তত যেতিয়া ঘৰ পাওঁগৈ ঘৰ নাপাওঁগৈ মানে পিতৃ মাতৃৰো অকণমান চিন্তা হয় কিয়নো সাম্প্ৰতিক সমাজৰ পৰিৱেশটোৱেই হ'ল এনেকুৱা যে ঘৰৰ পৰা ওলাই গ'লে পুনৰ ঘৰ আহি সন্তান পাবহি নে নাপায়হি এই দুৰ্দুল্যমান অৱস্থাত থাকিব লগা এটা অৱস্থা আহি পৰিছে গতিকে এনেকুৱা এখন বিশৃংখলিত সমাজৰ বিপৰীতে আমি যদি এক সুন্দৰ সমাজ গঠনৰ ক্ষেত্ৰত প্ৰত্যেকেই শাস্ত্ৰসন্মতে ভূমিকা পালন কৰোঁ তেতিয়াহ'লে মহিলাসকলে বা আইসকলে শাস্ত্ৰসন্মতে সেই নিয়মখিনি অতি সুন্দৰভাৱে পালন কৰিবলৈ চেষ্টা কৰিব লাগিব যে কায়াধুৱে যেনেকৈ হিৰণ্য কশিপুৰ দৈত্যৰ পত্নী হৈও ভক্ত প্ৰহ্লাদৰ দৰে সন্তান জন্ম দিছিল তাৰপাছত উত্তানপাট ৰজাৰ দুগৰাকী পত্নী সুৰচি আৰু সোণীতি সোনীতিয়ে যেনেকৈ তেওঁৰ পুত্ৰ ধ্ৰুৱই পিতৃৰ কোলাত উঠি মৰম পোৱাৰ পৰা বৈ মাতৃ সুৰচিৰ ককৰথনাৰ বলি হোৱা স্বত্বেও সোণীতিয়ে যেনেকৈ পুত্ৰক বুজাইছিল যে পুত্ৰ এই যে তুমি ককৰথনা পালা পিতৃ মৰমৰ পৰা বঞ্চিত হ'লা তাৰ বাবে তুমি বৈমাতৃক বেয়া নাপাবা পিতৃকো তুমি দোষাৰোপ নকৰিবা কিয়নো হয়তো আমি পূৰ্বজন্মত ঈশ্বৰৰ ওচৰত কিবা অপৰাধ লগাইছিলোঁ সেইবাবে আমাৰ এনেকুৱা এটা অৱস্থা হৈছে গতিকে ঈশ্বৰৰ চৰণত তুমি নিজক অৰ্পণ কৰা আৰু ঈশ্বৰে আমাক সমস্তখিনি সুখ বা তুমি বিচৰা ধৰণে সুখ প্ৰদান কৰিব এই বুলি যেনেকৈ মাতৃ আনৰ প্ৰতি বিদ্বেষভাৱ শিশুৰ অন্তৰত ভৰাই নিদি যি ধৰণে ঈশ্বৰমুখী চিন্তাহে সন্তানক শিকালে ঠিক তেনেকৈ মাতৃসকল যিহেতু সন্তানৰ লগত বেছিকৈ থাকে গৃহৰ মাজতে থাকে কাৰণে আমি বাপসকলৰ বিপৰীতে মাতৃসকলৰ কথাটো টানি অনা হৈছে আপোনাৰ বাবে ব্যক্তিগতভাৱে আকৌ কেৱল আমাকে কৈছে বুলি নাভাবিব অন্যহাতেদি দ্ৰৌপদীও যেনেকৈ নিজৰ পাঁচটি শুই থকা সন্তানক অশ্বমাই শিৰচ্ছেদ কৰাৰ পাছতো অশ্বমাক যেতিয়া ভীম আৰু অৰ্জুনে হাতে গ'লে বান্ধি যেতিয়া দ্ৰৌপদীৰ আগত পেলাই দিছিল তেতিয়া দ্ৰৌপদীয়ে কৈছিল যে মই নিবিচাৰোঁ যে মোৰ পাঁচোটি সন্তান হেৰুৱাই মই যেনেকৈ মাতৃয়ে শোকত দগ্ধ হৈছোঁ তেনেকৈ অশত্থমাৰ মৃত্যু হওক আৰু অশত্থমাৰ মৃত্যুত মোৰ দৰে আকৌ এগৰাকী মাতৃয়ে হৃদয় দগ্ধ হওক দুখ পাওক এইবুলি শত্ৰুকো ক্ষমা কৰি দিব পাৰিছিল দ্ৰৌপদীয়ে গতিকে সেই যিবিলাক গুণ ভাগৱত শাস্ত্ৰই আমাক উল্লেখ কৰিছে সেইখিনি গুণ আমি মাতৃসকলে যদি পালন কৰিবলৈ চেষ্টা কৰোঁ তেতিয়াহ'লে নিশ্চয় তেওঁলোকৰ দ্বাৰা জন্মগ্ৰহণ কৰা সেই সন্তান উত্তৰাধিকাৰীয়ে যিখন সমাজ গঠন কৰিব সেইখন নিশ্চয় সৰ্বাংগ সুন্দৰ সমাজ হ'ব গতিকে আমি বাপসকলো সমানে সমানে আমি সেই ক্ষেত্ৰত আইসকলক সহায় আগবঢ়াব লাগিব গতিকে বাপে সোধা সেই কথাটো যেখন সৰ্বাংগ সুন্দৰ সমাজ গঠনত বাপুৱাই আমাৰ সমানেই ভূমিকা আছে কিন্তু কৃষ্ণনামটোক কৈ কৃষ্ণনামে ক্ৰিয়া নকৰাৰ বাবে যে এইটো হৈছে এইটো এশ শতাংশ শুদ্ধ কথা কিয়নো কৃষ্ণনাম য'ত যেনেকৈ আশ্ৰয় কৰিবলৈ শাস্ত্ৰ আমাক সিদ্ধান্ত দিছে তাক আমি আশ্ৰয় নাই কৰা হয় নামঘোষা শাস্ত্ৰত এজোকা ঘোষাই কৈছে হৰিনাম কীৰ্তনত নাহি কাল দেশপাত্ৰ নিয়ম সংযম একো বিধি হয় হৰিনাম কীৰ্তন কৰিবলৈ নাহি কাল কাল মানে সময় সময়ৰ কোনো প্ৰয়োজন নাই দেশ মানে স্থান পাত্ৰ মানে শৰীৰ পাত্ৰ মানে শৰীৰ এই শৰীৰটো তুমি ব্ৰাহ্মণ কুলত জন্মগ্ৰহণ কৰিছা ক্ষত্ৰিয় বৈশ্য ক্ষুদ্ৰ কোন কুলত জন্মগ্ৰহণ কৰিছা সেইটো নাম আশ্ৰয় কৰিবলৈ কোনো প্ৰয়োজন নাই মই ব্ৰাহ্মণ মইহে কৃষ্ণ নাম ল'ম তুমি ক্ষত্ৰিয় কৃষ্ণ নাম ল'ব নোৱাৰিবা এনেকুৱা পাত্ৰৰ দৰ্শনটো জন্মগতভাৱে নাই দ্বিতীয়তে দেশ দেশ মানে আমাৰ এই স্থান বোলে আজি তেজপুৰৰ বাপৰ গৃহত হ'ব লাগিছিল গৃহৰ চোতালত নহয় ইয়াত হ'ল এতিয়া ইয়াত নহয় গুৰুজনে নামঘৰতহে নাম ল'বলৈ স্থান দি থৈ গ'ল সেইকাৰণে সেই জেগাডোখৰ নাম হ'ল নামঘৰ এতিয়া নামঘৰত নলয় কাৰোবাৰ বাৰীঘৰত চাফ চিকুণ কৰি ৰভা এখন দি এনেকৈ অনুষ্ঠান কৰিলে হ'ব নেকি নহ'ব নহয় এনেকুৱা স্থানৰ কথা শাস্ত্ৰ আমাক নাই কোৱা তাৰপাছত কাল কাল মানে সময় বোলে ৰাতিপুৱা সূৰ্য উঠাৰ আগতেই কৃষ্ণ বুলি ক'বা গুৰুগৃহত সোমাবা তাৰপাছত আৰু গুৰুগৃহত নোসোমাবা আৰু তাৰপাছত কৃষ্ণ বুলি নক'বা আৰু কোৱাৰ সময়টো গুচি গ'ল এনেকুৱা সময়ৰ কথা নাই কোৱা সিদ্ধান্ত দিলে যে হৰিনাম কীৰ্তনত নাহি কালৰ দেশপাত্ৰ নিয়ম সংযম একো বিধি যদিও নাই বিধি বিধান দিলে হৰিত হৰণ লয়া কেৱল হৰিনাম কীৰ্তন কৰন্তে হৈয়ে সিদ্ধি আপোনাৰ মোৰ মনৰ কামনা ভাৱনা তেতিয়াহে সফল হয় যেতিয়া কেৱল হৰিত শৰণ লৈ কেৱল হৰিনাম আশ্ৰয় কৰিম এই দুটা দৰ্শন দিলে আমাক আৰু তাৰপাছত বাপে যেনেধৰণে কৈছে কথাখিনি তাৰ বিশদভাৱে আমি আলোচনা কৰিবলৈ যদি যাওঁ তাৰে আংশিকহে আমি প্ৰকাশ কৰা হ'ব এনেধৰণে শাস্ত্ৰই কৈছে এই যে সৰস্বতী পূজা বা বিশ্বকৰ্মা পূজাত যে কৃষ্ণনাম আশ্ৰয় কৰা যায় তাৰ বিষয়ে শাস্ত্ৰই কৈছে ঐশ্বৰ কৃষ্ণ কৰী যিটো জনে ভ যে অন্য দেৱতাক কুকুৰৰ লান যে ধৰি মূৰ হজনে খোজে সিন্ধু তৰিবাক ঈশ্বৰ কৃষ্ণদেৱক এৰি অন্য দেৱতাক যদি ভজনা কৰে তেতিয়াহ'লে কুকুৰটো ভৰ বাৰিষা সাগৰত পেলাই নিজেও সাগৰৰ পানীলৈ জাপ মাৰি কুকুৰটোৰ নেজডালত ধৰি সেই সাগৰখন পাৰ হৈ যাবলৈ কৰা চেষ্টাটো পাৰিবনে নোৱাৰে সেইটো বৃদ্ধা চেষ্টা ঠিক তেনেকৈ কৃষ্ণনাম এৰি হিন্দু মানে এই সংসাৰখন এই সংসাৰ সাগৰখন কৃষ্ণক এৰি অন্য দেৱতাক ভজনা কৰি কোনো জীৱ তৰি যাব নোৱাৰে তাৰপাছত ক'লে ঈশ্বৰ কৃষ্ণক যিটো অন্য দেৱ তাৰ সম বুলয়ৱম সম চোৰাশী নৰক ভুঞ্জী পাপৰ যোনিত সিটো অৱশ্যে শুইবে কৌতী ঈশ্বৰ কৃষ্ণৰ লগত অন্য দেৱতাক যদি সমান কৰিবলৈ যায় কেনেকৈ সমান হয় সেই বাপেক কোৱাটো যে সৰস্বতী পূজাৰ আগত গোপাল গোবিন্দ যদুনন্দন কৃষ্ণৰ চৰণে ল'লোঁ শৰণ কৃষ্ণৰ চৰণত শৰণ লোৱা আকৌ সৰস্বতী আগত কেলৈ গাই চাগে সৰস্বতীৰ আগত সৰস্বতী নামেৰে শৰণ লোৱা সেইটোত ভুল একো নাই শিৱ মন্দিৰত গৈ শিৱ নামেৰে তুমি সেৱা ভাগ নিবেদন কৰা তাত ভুল একো নাই কাৰণ তুমি নাজানা সেইকাৰণে তেওঁক সেই নামেৰে সেৱা কৰিছা সমান কৰা ব্যৱস্থাটো হল সেইটো ঈশ্বৰ কৃষ্ণক যিটো যিজনে অন্য দেৱতাৰ সম অন্ন দেৱতাৰ লগত সমান বুলি বুলয় অধম মূৰ্হমতী যিজনে এই বুলি ভাবে কয় তেওঁক অধম বুলি কৈছে মহামূৰ্খ বুলি কৈছে তেওঁ গতিটো কেনেকুৱা হ'ব চোৰাংী নৰক ভুঞ্জি পাপৰৰ জনিত সিটো অৱশ্যে সুবেক ঊতপতি মানে জন্ম উৎপত্তি হ'ব মানে জন্মগ্ৰহণ কৰিব কেইবাৰ চোৰাংশী লাখবাৰ তে সেইটো জন্মই লাগেনে একেবাৰতে মুক্তি লাগে চিন্তা ভাৱনা মোৰ নিজৰ নিজৰ গতিকে আমিতো আৰু কাকো বাধ্য কৰোৱাব নোৱাৰোঁ কাৰণ শাস্ত্ৰই কাকো বাধ্য কৰোৱা নাই গতিকে বুজিবৰ বাবে মাত্ৰ আমি দুজোকা পদকে আশ্ৰয় কৰি বাপৰ প্ৰশ্নভাগীৰ উত্তৰৰ সিদ্ধান্ত স্বৰূপত শাস্ত্ৰ দিয়া কথা আমি সীমিতভাৱেৰে আগবঢ়াই দিয়া হ'ল আৰু যথেষ্ট দীঘলকৈ আছে কথাখিনি তথাপিতো সময় হৈছে আমি এইখিনিতে আপোনাৰ বাবে কথাখিনি বুজি পাইছে বুলি ভবা হৈছে আৰু বাপেও প্ৰশ্নৰ উত্তৰ লাভ কৰিছে বুলি আমাৰো অকণমান ভাৱনা হৈছে গতিকে আমি সেৱাভাগ নিবেদন কৰা হৈছে কৃষ্ণ হ'বনে প্ৰভু কৃষ্ণ গুৰুদেৱ নামভকত চাৰি মহাবস্তু আপোনাৰ সবৰে আজ্ঞা শিৰগত কৰি আমি মূৰ্হমতী হৈও এই মহান দায়িত্বভাগী পালনৰ ক্ষেত্ৰত কাই বাক্য মন অসম ভাৱে যি অপৰাধ ৰৈ গ'ল সমস্ত অপৰাধ আপোনাৰ মহা মহন্তই ক্ষমা দি আমাক চৰণ কমলত এক কণিকা ঠাই দিব পুনশ্চ সমস্ত জীৱৰ মংগলৰ অৰ্থে ভগৱন্তৰ দুখানি অভয় পদ পংকজত ভক্তিৰ সেৱাভাগী অৰ্পণা কৰি সেউকীয়ে আগবঢ়োৱা সেৱা দ্ৰব্য সেউকীৰ কৃপাৰ অৰ্থে ভগৱন্তৰ দুখানি অভয়নতে অৰ্পণা কৰি আমি মূৰ্হমতীৰ ওপৰত অৰ্পণ কৰা মহান দায়িত্বভাগী ইমানখিনিলৈকে পালন কৰা হ'ল ভাবি বিৰামৰ বাবে আগবঢ়া হৈছে কৃষ্ণ ৰাম ৰাম মোক দেখি মনো আদি যতম নৰিৰূপ দ্ৰব্য কৰই টাংকোৱা ধন